और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। बैक माय टू चैनल सराजी वीडियो टू काम जगह पर स्टार्ट करिस आज की काम को अपन लोग को दिखाए थे कि वीडियो टू सहायता हो अपन लोग के स्क्रीन में का वीडियो टू भाला लाइक कमेंट सब्सक्राइब कर दियो। चली आई रो सुन, 50 केजी ओकला टाइम ले जाबो ये दिया 50 पहलवान अमेंदर बाहू बोले। रुको जरा, सबर करो, अभी मजा आएगा ना भिड़ो। दिन तो तनाव तो जिन ना मिलो फैसला में नहीं करा रही माने इसलिए कारण भीम तेतिया पानी मारी झाड़ू मार धुनिया के साफ कर दिस। आज यार पुरा यार लोग गाठी बोलेगो बनाई लैसे माने जाते इटा टू आरो मसला टू निबो कारण এতিয়া আমি ভীমটো চাফা কৰি লওঁ। ইয়াৰ পৰা এতিয়ালৈকে আজি এইখিনি জোৰাই কৰিম, মানে ইটা গাঁঠিম, তো লাগ যাওঁ চুৰু। গাইছে এইফালে আমাৰ মছলা বনি আছে, চিমেণ্ট টিমেণ্ট দিয়া হৈ গৈছে, মছলাটো বনি যাব যেতিয়া কামত লাগিম। এইফালে ইটা লৈ গৈছেগৈ, এইটো বাচা কাৰণে আজি নামিব কাৰণে পানী আৰু চিমেণ্ট মিক্স কৰি দিছোঁ। নাই গাইছ এতিয়া ভীমটোত মানে ঘোলা ঢালিছোঁ, চোক এতিয়া মছলাটো হৈ গ'ল, এতিয়া মছলাটো নিব সিহঁতি বোলে দুজনে এতিয়া লৈ গৈ আছে। ল'বৰ কাৰণে মছলাটো পাই গৈছে এতিয়া। এইটো আমাৰ পৰকাছে থিয় আছে টুপি লগাই, যত তত চাই আছে, ইয়াৰ কাম ধান্দা নাই, গজব বেজতি হে। গাইজ এতিয়া ষ্টাৰ্ট দিছোঁ, এতিয়া আঠটামান উঠাম গাই লাইন লোকে আজি মছলা চাৰিটা মৰা হৈ গ'লগৈ, মেণ্টলৈকে চাৰিটা মাৰি দিলোঁ, এতিয়াও মাৰিব লাগিব আৰু কেইটা আছে, আৰু তিনিজাপ আছে। তাৰপিছতে চাৰিটা মৰা হৈ গ'লগৈ, চাৰিটা মাৰি দিলোঁ, এতিয়াও মাৰিব লাগিব আৰু কেইটা আছে, আৰু তিনিজাপ আছে। এতিয়া দুটা পাৰ্ট মৰা হৈ গ'ল, এতিয়া এইটো এইটো আৰু সেই পাৰ্টটো মৰা হ'ব। মজা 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 চাহ খাই গ'লে আছে এতিয়ালৈকে এতিয়াটো গাঁঠিলোঁ, টোটেল 1300 হ'ব এতিয়া গাঁঠিলোঁ। চ' আজি ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এইফালে হৈ গ'ল চক নাই, ইমান ধুনীয়া লাগিছে, এতিয়া মিহি কৰি দিলোঁ যে একেবাৰে বাহিৰ চাইডটো একেবাৰে ইমান ধুনীয়া লাগিছে। বাই বাই টাটা গুড বাই গয়া। I got broads in the land, just to me in the family, credit cards in the scams, hitting the looks in the band, legacies.